উদুলি মুদুলি কটনৰ পুতুলি। ছাত্ৰ নিৰ্বাচনৰ ভোটগ্ৰহণ সম্পন্ন। বিভিন্ন শ্লোগান বিশ্ববিদ্যালয়ৰ চৌহদত। মঙ্গলবাৰে 45 গৰাকী প্ৰাৰ্থীৰ ভাগ্য বন্দী হৈছে বেলট বক্সত। এয়া গৰিমামণ্ডিত কটন বিশ্ববিদ্যালয়। 2022-23 বৰ্ষৰ ছাত্ৰ একতা সভাৰ সাধাৰণ নিৰ্বাচন উপলক্ষে মঙ্গলবাৰে উখল মাখল পৰিৱেশে বিৰাজ কৰে বিশ্ববিদ্যালয়ৰ বাহিৰে ভিতৰে। সাধাৰণ সম্পাদকৰ লগতে সভাপতি পদত 3 গৰাকীকৈ, মুঠ 16টা পদত 45 গৰাকী প্ৰাৰ্থীয়ে আগবঢ়াইছে প্ৰতিদ্বন্দ্বিতা। পুৱা 10 বজাৰ পৰা আৰম্ভ হোৱা ভোটগ্ৰহণ প্ৰক্ৰিয়া সমাপ্ত হয় বিয়লি 4 বজাত। প্ৰতিগৰাকী প্ৰাৰ্থীয়ে পৰম্পৰাগত সাজপাৰ পৰিধান কৰি অনুজ অগ্ৰজসকলৰ পৰা নিজৰ সমৰ্থনত বিচাৰিলে ভোট। মই ভাবো যে প্ৰত্যেকজন কটনিয়ানৰ ওচৰত সিমানখিনি অক্ষমতা থাকে এখন ফিল্ডত লিড কৰা। তো মই এজন নৰ্মেল কটনিয়ান হৈ ওলাই আহিছোঁ, মোৰ কোনো সাংঘাতিক প্ৰতিভা আছে বুলি নকওঁ, কিন্তু এই ক্ষেত্ৰখনত মোৰ বহুত অভিজ্ঞতা আছে, সেইকাৰণে মই ওলাই আহিছোঁ। সাংস্কৃতিক ক্ষেত্ৰত মানে এটা মন কৰিবলগীয়া কথা, আমাৰ KBR হল আছে, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা প্ৰেক্ষাগৃহ আছে, তাত আপোনাৰ ৰাভা দিৱসত মানে আপোনাৰ ভালকৈ একো প্ৰগ্ৰেম মানে আয়োজন নহয়। তো আমি তাত পাতিব বিচাৰিছোঁ আৰু লগতে আপোনাৰ এই আয়ু ক্ষেত্ৰত আৰু আগুৱাই লৈ যাব বিচাৰিছোঁ। ধন্যবাদ। আচলতে মোৰ বিভাগটো হৈছে সাহিত্য বিভাগ আৰু কটন বিশ্ববিদ্যালয়ে অতীজৰে পৰা আমাৰ অসমৰ সাহিত্যত এটা ধাৰা সৃষ্টি কৰিছে, উচ্চ মানৰ সাহিত্য ৰচনা হৈ গৈছে। নীলমণি ফুকন চাৰকে আদি কৰি হোমেন বৰগোহাঁইলৈকে তেওঁলোকে আমাৰ যিখন বাৰ্ষিক আলোচনী কটনিয়ান, সেই কটনিয়ানৰ পাততে সাহিত্যৰ কঠীয়া মেলিছিলে। গতিকে সেই ধাৰা আমি অক্ষুণ্ণ ৰাখিব পাৰিব লাগিব, এটা উচ্চ মানৰ সাহিত্য সৃষ্টি কটনৰ পৰাই হ'বই লাগিব। আৰু ময়ো যিহেতু লেখা মেলাৰ লগত জড়িত, এই দিশটোৰ সৈতে মই আৱেগিকভাৱে জড়িত, গতিকে মই নেতৃত্ব দিব পাৰিম বুলি ওলাই আহিছোঁ। পুৱা 10 বজাৰ পৰাই ভোট দিবলৈ ওলাই আহিল বিশ্ববিদ্যালয়ৰ ছাত্ৰ সমাজো। সকলোৰে আশা এটাই, নিৰ্বাচিত হওক বিশ্ববিদ্যালয়ত এখন সুস্থ সবল ছাত্ৰ একতা সভা, যি একতা সভাই কটনৰ উন্নয়নৰ লগতে ছাত্ৰ সমাজৰ প্ৰতিটো সমস্যাই অৱগত কৰিব বিশ্ববিদ্যালয় কৰ্তৃপক্ষক। আচলতে কটন বিশ্ববিদ্যালয় যেতিয়াৰ পৰা বিশ্ববিদ্যালয় শব্দটো লাগিছে, কলেজ এখন বিশ্ববিদ্যালয় হ'লে বহুত কিবাকিবি থাকিব লাগে, আন্তঃগাঁথনিৰ পৰা আদি কৰি সম্পূৰ্ণখিনি দায়িত্ব ল'ব লাগে। কিন্তু এনেকুৱা হৈছে, আমাৰ ইয়াত বহুত অসুবিধা আছে, বহুত নাটনি আছে, গতিকে আমি এনেকুৱা এজন প্ৰাৰ্থী বিচাৰোঁ যিজন প্ৰাৰ্থীয়ে আমাৰ সমস্যাসমূহ লৈ যায়, আগুৱাই লৈ যায়, প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীৰ সমস্যাসমূহ আগলৈ লৈ গৈ পেলাই তেওঁলোকে প্ৰতিনিধিত্ব কৰি পেলাই সেই সমস্যাসমূহ যাতে সম্পূৰ্ণ মানে সমাধান কৰে, তেনেকুৱা এগৰাকী প্ৰাৰ্থীয়ে বিচাৰিছোঁ। আৰু আশা কৰিছোঁ যিসকলে আজি জয়ী হ'ব তেওঁলোকে আমাৰ সমস্যাসমূহ কৰ্তৃপক্ষৰ আগত দাঙি ধৰিব, বা তেওঁলোকে সেই সমস্যাসমূহ সমাধান কৰাৰ ক্ষেত্ৰত অহোপুৰুষাৰ্থ লাগিব, মানে কলেজখনৰ হকে কাম কৰিব পাৰে আৰু আৰু মানে কলেজৰ যিবিলাক মানে ভাল হোৱা নাই এতিয়ালৈকে, সেইবিলাক যাতে আৰু উন্নত কৰে, অনুন্নত যিবিলাক পৰ্যায়ত আছে সেইবিলাক যাতে আৰু উন্নত মানদণ্ডৰ হয়, তাকে বিচাৰোঁ। আমি এনেকুৱা প্ৰাৰ্থী বিচাৰিম যোনে আমাৰ কাৰণে আমাৰ হৈ কাম কৰক, নিজৰ হোষ্টেল বুলি নাভাবক, নিজৰ কটন হৈ কাম কৰক। কটন বিশ্ববিদ্যালয়ৰ এই সাধাৰণ নিৰ্বাচনৰ ফলাফল ঘোষণা হ'ব বুধবাৰে। ভাগ্য উদয় হ'ব 16 গৰাকীকৈ প্ৰাৰ্থীৰ। ভিডিঅ' জাৰ্নেলিষ্ট দিদম ব্ৰহ্মৰ সহযোগত প্ৰবাল প্ৰতিম ডেকাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।